माय डियर स्टूडेंट्स, आज आम न्यू चैप्टर पढ़ीम। चैप्टर तो टाइटल हुई ग्लोब लेटिट्यूड्स एंड लॉन्गिट्यूड्स। तो ग्लोब माने हुई गोलक पृथ्वीटूक आम कम ग्लोब। ये तुम चाहे गोलक मानने ग्लोब, ठीक है। तो लॉन्गिट्यूड और लेटिट्यूड कि है যে আমাৰ এই গ্লোবটো আছে নহয়, এই গ্লোবটোত এনেকুৱা কিছুমান চোৱা আৰ্ষ্টান আছে কিছুমান, এইবিলাকক তোমাৰ কোৱা হয় লেটিটিউড। আৰু যিবিলাক চিধাকৈ থাকিব মানে দীঘল এনেকৈ লম্বাকৈ থাকিব মানে নৰ্থ পলৰ পৰা চাউথ পললৈকে, এইবিলাকক কোৱা হ'ব তোমাৰ লংগিটিউড। তাৰপিছত তোমালোকৰ কাৰণে বনাইছোঁ। তে ফাৰ্ষ্ট কুৱেশ্যন হৈছে হোৱাট ইজ এ গ্লোব। গ্লোব ইজ এ ট্ৰু মডেল অফ আৰ্থ, যে পৃথিৱীৰ মানে একচুয়েল গোলক যেটো সেইটো কোৱা হয় গ্লোবছ বুলি কোৱা হয়, গ্লোব জি এল ও বি ই গ্লোব। তো গ্লোব মানে গোলক বা পৃথিৱী যিয়ে কোৱা। ইয়াত চোৱা এই যে দীঘল দীঘল শাৰীবিলাক আছে ন, চিধাকৈ খাৰাকৈ আছে, এইবিলাকক কয় লংগিটিউড। কি কোৱা হয়? লংগিটিউড বুলি কোৱা হয়। আৰু এইবিলাক যে আছে এইবিলাক, এই শাৰীবিলাকক কোৱা হয় তোমাৰ লেটিটিউড, বা আমি যি কওঁ লেটি আছে এইবিলাকক লেটিটিউড বুলি কোৱা হয়। আৰু যিবিলাক চিধা হৈ খাৰাকৈ আছে লাইনবিলাক, এইবিলাকক কোৱা হয় লংগিটিউড, ঠিক আছে। অসমীয়াত যি কয় এইটো কোৱা হয় তোমাৰ অক্ষাংশ, আৰু এইটো কোৱা হয় দ্ৰাঘিমা। অক্ষাংশ আৰু দ্ৰাঘিমা বুলি কোৱা হয়, ঠিক আছে। নিশ্চয় তোমালোকে বুজি পাইছা যে এইটো আমাৰ এটা হেৰি হয়। ইয়াত এইবিলাক চোৱা, এইবিলাক কিছুমান আস্থান আছে, এইবিলাকক কোৱা হয় এইবিলাক কোৱা হয় তোমাৰ লংগিটিউড। ইফালে ইফালে আস্থান একেবাৰে ঘূৰি গৈ ইফালে ঘূৰি আকৌ ইফালে আছে, ঠিক আছে। এনেকৈ প্ৰতিটোৱে মানে পূৰা পৃথিৱীটো এটা চাৰ্কুলত আছে, ঠিক তেনেকৈ এই এনেকৈ যি থাকে এনেকৈ ঘূৰি ঘূৰি গৈ আকৌ ইফালে ইয়াত ঘূৰি আহিছে, ঠিক আছে। এই আজবিলাক যে আছে, এই আজবিলাক এনেকৈ ঘূৰি যিহেতু ঘূৰণি আকৌ ঘূৰি ঘূৰি ইফালে ঘূৰি আকৌ ইয়াত আহিছে, ঠিক আছে। ধৰিব পাৰিছা নিশ্চয় তোমালোকে হানে যে লংগিটিউড আৰু লেটিটিউড, ঠিক আছে। তাৰপিছত চোৱা কুৱেশ্যন নম্বৰ টুত লিখিছোঁ, যিহেতু তোমালোকক কুৱেশ্যন হিচাপে মই দি আছোঁ বস্তুবিলাক। হোৱাট আৰ পেৰেলেলছ অফ লেটিটিউড এণ্ড মেৰিডিয়ানছ অফ লংগিটিউড। দি অল পেৰেলেল চাৰ্কলছ, যে এইবিলাক একো এটা চাৰ্কল হয় এনেকৈ ঘূৰি আকৌ এইফালে ঘূৰি আহিছে, এইটো যদি চাওঁ আমি যে ইয়াৰ পৰা হৈছে নহয় এনেকৈ ঘূৰি আকৌ এইফালে আহিছে, এই আইডাল ইফালে ঘূৰি আকৌ এইফালে আহিছে, এইবিলাক একো এটা চাৰ্কল হয়। দ্য অল পেৰেলেল চাৰ্কলছ ফ্ৰম দি ইকুৱেটৰ আপ টু পোলছ আৰ কল পেৰেলেলছ অফ লেটিটিউডছ, ঠিক আছে। এইবিলাকক এনেকৈ ঘূৰি ঘূৰি আকৌ ঘূৰি ঘূৰি ইয়াত আহিছে মানে এইবিলাকক কোৱা হয় তোমাৰ লেটিটিউড। দি লাইন্স অফ রিফারেন্স রানিং ফ্রম নর্থ পোল টু দি সাউথ পোল আর কল মেরিডিয়ানস অফ লংগিটিউড। এটা চাই এইটো হৈছে নর্থ পোল আর এইটো হৈছে তোমালোকর সাউথ পোল। আমার এই গ্লোবটো আছে নয় মানে এই উপরটো কোৱা হয় নর্থ পোল আর তলটো কোৱা হয় সাউথ পোল, ঠিক আছে। তো এই যে এইবিলাক যে এইবিলাক তোমার এটা এটা সার্কলত আছে, ঠিক আছে, এইবিলাক এটা সার্কলত আছে। আৰু এই মাজৰ এই যিটো আছে এইটো হৈছে তোমাৰ ইকুৱেটৰ, মাজৰ যিটো আছে সেইটো কয় ইকুৱেটৰ। ইকুৱেটৰৰ পৰা জিৰ' ডিগ্ৰী ষ্টাৰ্ট হ'ব, জিৰ' ডিগ্ৰী, 20 ডিগ্ৰী নৰ্থ পোল, 40 ডিগ্ৰী নৰ্থ পোল, 60 ডিগ্ৰী নৰ্থ পোল, ঠিক আছে। ঠিক তেনেকৈ 80 ডিগ্ৰী নৰ্থ পোল এনেকৈ যাব, ঠিক তেনেকৈ ইয়াৰ পৰা জিৰ'ৰ পৰা 20 ডিগ্ৰী চাউথ পোল, 40 ডিগ্ৰী চাউথ পোল, 60 ডিগ্ৰী চাউথ পোল তেনেকৈ যাব, ঠিক আছে। গতিকে তোমালোকে এই কুৱেশ্যন এনচাৰটো যদি চোৱা যে অল পেৰেলেল চাৰ্কলছ ফ্ৰম ইকুৱেটৰ আপ টু দি পোলছ, যে ইকুৱেটৰৰ পৰা একেবাৰে পললৈকে, আৰ কল পেৰেলেলছ অফ লেটিটিউড, দি লাইনছ অফ ৰিফাৰেঞ্চ ৰানিং ফ্ৰম নৰ্থ পোল টু দি চাউথ পোল আৰ কল মেৰিডিয়ানছ অফ লংগিটিউড, লংগিটিউড বুলি কোৱা হয়। গতিকে এন পি হৈছে নৰ্থ পোল আৰু এছ পি হৈছে চাউথ পোল, ঠিক আছে। তোমালোকে নিশ্চয় বুজি পাইছা, তোমালোকক এনেকৈ মই এইটো চেপ্টাৰ শেষ কৰিম।
গতিকে তোমালোকক গ্লোভস মানে বুঝি পাইছা যে এইটো তোমালোকক দেখাই দিছোঁ মডেলটো, হয়নে? যিটো গ্লোভস, যে গ্লোভসটো তোমাৰ সম্পূৰ্ণ স্ফেৰিকেল নহয়। আমি ইয়াত যিহেতু স্ফেৰিকেল নিচিনা দেখা গৈছোঁ, ইয়াত মানে তোমাৰ এইটো যে ওপৰ নৰ্থ পোল আৰু এই চাউথ পোল অলপ ডবো আছে মানে, ঠিক আছে, যে আমাৰ এই পৃথিৱীটো যে আছে নহয়, একজেক্টলি তোমাৰ যিটো চাওঁ এইপিনে অলপ বহল আৰু এইপিনৰ পৰা অলপ চেপেটা হৈ আছে এইফালে চেপেটা, এইখিনি বহল, ঠিক আছে। গতিকে একজেক্টলি তোমাৰ কি হয়, একজেক্টলি স্ফেৰিকেল নহয়, একজেক্ট বুলিত নহয়। গতিকে আমি যে হোৱাট ইজ এ গ্লোব বুজি পাইছা নিশ্চয়, মানে লংগিটিউড আৰু লেটিটিউড বুজি পাইছা মানে, আৰু ইয়াৰ ডেফিনেশ্যন দিয়া হৈছে। নেক্সট তোমালোকৰ ক্লাছটো তেনেকৈ আমি কণ্টিনিউ কৰি যাম, ঠিক আছে। থেংক ইউ ভেৰি মাছ।